অকণমান বাকী লৈছোঁ, এইফালে কাপোৰ কানি অলপ ধুলোঁ দেই। আজি ৰ'দো দিছে। নমস্কাৰ, পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। মই এয়া গাটো ধুই আহি মেলি, কাপোৰ কানি ধুই মেলি আজৰিয়ে হ'লোঁ। ঘৰ দুৱাৰ সাৰিবলৈ মচিবলৈ আছে বাৰু। এতিয়া এই চাহ অকণ বাকী লৈছোঁ খাবলৈ। আজি হৈছে আমাৰ দহা পৰিছে আৰু এয়া ঘৰৰ অলপ কাপোৰ কানিও ধুলোঁ। হান্দনি আনিলে নেকি মোলৈ? হান্দনি মোলৈ আনিলে। হান্দনি আজি দহা হান্দনি আনিলে আৰু অকণমান খাই লওঁ মই। এয়া হান্দনি লৈছোঁ দেই ৰাইজসকল। দহা হৈছে আৰু দহালৈ মই যাব নোৱাৰোঁ, মানে দহালৈ যাব নোৱাৰোঁ, অসুবিধা, সেইকাৰণে যাব নোৱাৰোঁ। আজি বাৰু আজৰি হৈছোঁ, সকামটো পামগৈ বাৰু, সিটো দেওবাৰে সবাহ হ'বগৈ, পামগৈ। আজি আকৌ সবাহলৈ গ'লে ভালকৈ আপুনি আজৰি নহ'লে নহ'ব নহয়। আজি এতিয়া ঘৰৰ ভাত পানী বনাব পৰাকৈ আজৰি হ'লোঁগৈ বাৰু। এতিয়া মই শান্তনি পানীখিনি ছটিয়াই লওঁ। ঘৰ দুৱাৰ চব মচি মেলি আজৰি হ'লোঁৱেই, শান্তনি পানীখিনি ছটিয়াই মেলি আজৰি হৈ লওঁ। মাছ কেইজনীমান আনিলেগা। ঐ জান, কিমান দিনত দেখিছো তোমাক মই, এইয়া দেখিছানে, দিনৰ মূৰত দেখিছো মাছ কেইজনীমান দেখিছো। আৰু খাৰ মাছ খালেহে আকৌ খাব পাৰিম, হ'লেও মই বনাই মেলি ৰেডি কৰোঁ, মাছকেইজনী বাচি মেলি লওঁ। কিমান দিনৰ মই দেখিছোঁ, গা শক্তি নাইকিয়া হৈ গৈছে, ক্ষীণাই গৈছোঁ, কেৱল সাৰ দি ওলাই গৈছেগে মোৰ ভাগৰ, ভালকৈ খাবলৈ নাপায় পিনি। মাছ বইল বনাওঁ, এইফালে পানী গৰম কৰি লৈছোঁ, এতিয়া মাছকেইটা দি দিছোঁ ইয়াত। দুজনীমান ফ্ৰাই কৰিলোঁ, দুজনীমান বোলো বইল কৰোঁ, এইবিলাক দি দিছোঁ, অকণমান নিমখ দি দিছোঁ, এতিয়া জলকীয়া আৰু নহৰু দি দিছোঁ, তাৰপিছত এইটো দেখিছেনে খৰিচা দি পিনি আজি বইল কৰিছোঁ, খৰিচা, খৰিচা অকণমান দিওঁ, বগা হৈ থাকিলেও খাবলৈ ঘিং লাগে বস্তুবোৰ, প্ৰসাদ লৈ আহিব। ভাত পানী বনাই মেলি হৈ গ'ল, বনাই পিনি এইডোখৰত ৰখি আছো, ভিডিঅ' আপলোড কৰিছোহি এইডোখৰত আহি পিনি। আৰু এইফালে যাওঁতে দেখি পিনি সুধিছে ঘৰৰ পৰিয়ালৰ মানুহজনী নাই যোৱা, সকামলৈ কি হ'ল বুলি দিছে, সেয়া গৈ আছে আৰু সকামলৈ যাবলৈ। সকামলৈ বুলি কৈছোঁ, দহালৈ ওলাইছে, দহালৈ ওলাইছে যাবলৈ, যোৱাকে হেৰি হেৰিয়ে দিলে আৰু মায়ে জনে, ভাত হৈ গ'ল বনাই, এইটো বস্তু খালেহে আকৌ নিয়ম হ'ব, খাই লওঁ খাৰ মাছ, খাই লওঁ এইটো, এইটো আকৌ বাহিৰতহে খাব পাৰি, ঘৰৰ ভিতৰত সোমাব নোৱাৰি যে, সেইকাৰণে ৰাস্তাতে খাই লওঁ। বগাই হু খা, লপক লপক খাজ, আহি পিনি ভাত কেইটামান খাই গৈছে আকৌ যাব,
খাৰ মাছ খাই আহি পিনি ময়ো খাবলৈ লৈছোঁ আৰু ভাত আজি এইভাগে লৈছোঁ মাছৰ বইল খৰিচা দি পিনি এয়া জাতিলাও ভাজি নেদেখলৈ এইবোৰ বনোৱা এইফালে দাইলে ঔটেঙাই ভাতকেইটা খাই লওঁ ভাতকেইটা খাই লওঁ এতিয়া আৰু খাৰ মাছ খালোঁ যে খাৰ মাছ খোৱাৰ পিছৰ পৰা এতিয়া মাছ মাংস চব খাব পাৰিম আৰু খাৰ মাছটো আকৌ ঘৰৰ ভিতৰত সোমোৱাব নাপায় যে সেইকাৰণে বাহিৰতে এই পদূলিটি মুখলৈকে লৈ আহিলে আৰু মোলৈ তাতে খালোঁ এইখিনি ভৰাই লওঁ দেই বেলেগ ৰ'দ দিছে ৰং গৈ শেষ ক'বগৈ শুকাই কৰকৰীয়া দিলে ভাতকেইটা খাই পিনি ভাতকেইটা খাই পিনি কাপোৰকেইটা ভৰাই ল'লোঁ এতিয়া তামোল এখন খাই পিনি অকণমান আৰাম কৰোঁ এইফালে এজন সকামৰ পৰা আহিলে ইয়াৰ প্ৰসাদ তাকে ইয়াৰ কলটোকে লওঁ চাহ খাবলৈ পিছবেলা চাহ অকণ খাই লওঁ চাহকণ খাই লওঁ খাই ধূলিৰ সাঁজ কুকুৰা এটা আনিছে খাবলৈ মতা নে মাইকী এইটো মই মাইকীহে নি আজি গধূলিৰ কাৰণে এইফালে কুকুৰা এটা আজি আনিছোঁ খাবলৈ বহুত দিন মাছ মাংস খোৱা নাই যে আজি সেইকাৰণে লোকেল কুকুৰা খাবলৈ মন গ'ল আৰু এয়া কুকুৰা আনিছে আজি ৰাতি সাঁজ আজি যিহেতু দহা হৈ গ'ল আজি খাব পাৰিম নহয় এইটো চাওক গম হৈ আছে পানী গম দিনৰ গম পানী নাই কুকুৰা গুচাই আছে এইফালে গৰম পানীত কৰি পিনি কুকুৰাটো দেখিবলৈ হ'ব আকৌ দেই আধা কেজিতকৈ বেছি আছে আকৌ 700 গ্ৰাম বুলি কৈছে নহয় দুটামান খাই দিম 700 গ্ৰাম সেইটো ডাঙকৈ থৈ দিয়ক খাবলৈ আকৌ টুকুৰা কৰি নেপেলাব আকৌ এইটো সেইডোখৰ ৰানটো ভালকৈ থৈ দিয়ক মোলৈ এটা থৈ দিয়ক ৰান এটা আপুনি নাখালে নাই মোলৈ সেইটো ৰান থৈ মাংস বনাই হৈ গ'লে আৰু এয়া দেখিছে নহয় বনোৱা নেদেখালেও আমাৰ এজনে বনালে ওচৰত ভিডিঅ' কৰি থাকিলে বেয়া পায় যে সেইকাৰণে নবনালোঁ ওচৰত ভিডিঅ' কেনেকৈ বনালে কি দেখুৱাবলৈ একদম ধাবা ষ্টাইলত বনাই থৈছোঁ নহয় এয়া খাই লওঁ দেই ভাতকেইটা খাওঁ
কুকুরার মাংস হেদি এফালে এজনক দিছো খাবলে খাই ল বিরাট টেস্টি হচ্ছে খাবলে সঁচাকৈ ক'বলৈ গ'লে বহুত দিন মাংস খোৱা নাই এমাহমান মাংস খোৱা নাই নেকি আমি অকল মাছে খোৱাকৈ যেনে ব্ৰইলাৰ নাখায় গাহৰি নাখায় যেনেকৈ লোকেল বস্তু খোৱা পাবলৈও দিগদাৰ আজি যেনেধৰণে বিচাৰি মেলি খাই খোৱা আজি দহাও গৈছে খাব পাৰিছোঁ আজিৰ পৰা ভাতকেইটা খাই লওঁ কাইলৈ আকৌ লগ পাম আপোনালোকক অন্য এটা নতুন দিনৰ সৈতে এতিয়া কথা পাতি দিবলৈ টাইম নাই আৰু খাই লওঁ মাংসৰ ভাতটো বাই বাই কাইলৈ লগ পাম দেই গুড নাইট